कृष्णा ओ हरि ओ राम कृष्णा हंकर गुरु हरि राम राम कृष्णा हंकर गुरु हरि राम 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 कृष्ण परम हित भाव बंधव माति समस्त आम दशम पाठभाग आग बढ़ी आज आज बलभद्र और ब्रह्मार मुह पद आज हे रामे शुना कृष्ण कथा परीक्षित महाक्षय बरीषर आचरी जेबे दिना पांच छय एक दिना बत्ख कसारंत नारायण ज्येष्ठ रामे होमे प्रवेशिला बृंदावन সেই সময়ত ধেনু গণ নিরন্তরে চড়াউ গুয়ালে গোবর্ধন রহিখরে বিদুরে পড়া পাশে বৎসক দেখিলা মিলিলা আনন্দ মনে চেতন হরিলা এরামানন্দতে আপোনাকো পাহৰিল বৰে বেগে যাম পদিয়া পৰ্বতৰ পৰা পৰে উহাৰৰ দুগ্ধ শ্ৰবে লবয় পালে দেখি ডাঙ্গ তুলিয়া গভেন্তি লগুৱালে হেৰাম লাম পদিয়া গোৱালকো দেৱৈ হু বুলি সংকুচিত লাঞ্জগল ওপৰক তুলি বৎসক সমুখে ধাউই তেজি হাম বাৰাৱ বেগত হবাৰু হেন দেখি দুধু পাৱ বায়ু বেগে বৎসক তৰিতে পায়া লাগ পিয়াই বে লাগিলা স্তন আতি অনু হিরাম গিলে যেন অঙ্গ সেলেকে হরব গাও পুলকিত তনু পজিল প্রেম ভাব হিরাম আনন্দ সাগরে মন মজিল একান্ত গোয়ালর শুনাবে জীব হইল বৃত্তান্ত ধেনু করা খিবে না পারিয়া গোপগণ কূপ অপমানে হবে সবাই দর্শন দুর্গম পথত হবে পায়া মহা দুঃখ কাম্পে উঠ ভুকুতি কুটিল আতি মুখ কুদ্ধে খেদি যাই ডাঙ্গ উপর হক তুলি কৈক যাইবে আজি কোবাই মারিবু হমুলি হেরামে হিমতে খেদি গয়া দেখিলে কপাছে গুবত সহিত নিজ পুত্রগণ আছে দৰখনে পুত্রক জোড়ায়ে গোপগণ স্নেহ স্নেহ সাগরত নিমজিল মন কুধ দুখ গুছিল পুত্রক পায়া লাগ হৃদয়ত আজি উপজিল অনুরাগ আচারি পেলাইলা হবে হাতর লাখুতি বাহু মেলি তনয়ক ধরিলা হাবতি আনন্দে আলিঙ্গিত করিলে কহিরক ঘান পাইলা মহাহরি খহি তল তনু প্রাণ শিহরি ললু মনয় নর জরে নির তিয়াই লালু তকে হবে পুত্র হরির হিরামে মিলৈ ব্রহ্মানন্দ বলভদ্রে আছে চাই বিস্ময় ভৈলন্ত বিস্ময় নুবুজিয়া অভিপ্রায় গরুর গোপর স্নেহ বুদ্ধি আতিরেক মনত গুণন্ত রামে দেখিয়া প্রত্যেক কি হইল অদ্ভুত ইটু যত ধেনু গণ নববৎস এরি বুকুন্দাক দে অস্তন আনন্দে চেলেকে যেনে অঙ্গ কগিলয় পুত্রক আলিঙ্গে বৃদ্ধ বৃদ্ধ গোপচয় ঝরে নির হরিষতে তনু রোমাঞ্চিত মিলৈ ব্রহ্মানন্দ দেখু কিনু বিপরীত জগতরে আত্মা কৃষ্ণ তান্তে যেন মতে অনুক্ষণে যিটো স্নেহ আছিল পূর্বতে সেহিমতে নিজ তনয়ত বাহে স্নেহ
তাসম্বাক দেখো আজি পৰমোহন দেখো মূৰকীয় তাসম্বাক অতিৰে ক দায়া দেৱে কিবা অসুৰে কিবা পাতি আছে মায়া হে ৰাম এহিমতে গুণি পাছে বুলিলন্ত ৰামে জানো মূৰ স্বামী কৃষ্ণ ৰেখে ইটো কামে আনৰ কি মায়া মোক মুহিবেক পাৰে এহি বুলি চিন্তিলন্ত ৰোহিণী কুমাৰে কৃষ্ণ আই মাতৃ সমস্ত পৰীক্ষিতক শুকদেৱে ব্ৰহ্মাই গৰু গাইসমূহ গৰখীয়া ল'ৰাসমূহ চুৰ কৰা এই কাহিনীটো কৈ আছে আৰু বলভদ্ৰ ইয়াত মোহ গৈছে এই কথাখিনি ক'বলৈ গৈছে এদিন অৰ্থাৎ ব্ৰহ্মাই গৰখীয়া ল'ৰা আৰু গৰু পোৱালিসমূহ চুৰ কৰি নিয়া এবছৰ হ'বলৈ পাঁচদিনমান আছে পাঁচ ছয়দিনমান তেনেকুৱা সময়তে বলোৰামে কৃষ্ণৰ লগত বৃন্দাবনলৈ গ'ল গোপ শিশুসকলে গোবৰ্ধনৰ শিশুৰ গৰু পোৱালিসমূহ চৰাই আছিল আৰু সেই সময়তে গাইসমূহে গৰু পোৱালিসমূহৰ ওচৰলৈ চেকুৰি গৈছিলে এই ঘটনা দেখি গোৱালসকলে গাইসমূহ আগভেটি ধৰিছিলে কিন্তু আগভেটি ধৰি ৰাখিব পৰা নাছিলে অতি খৰ বেগেৰে বায়ুৰ বেগেৰে তেওঁলোকে গৈছিলে আৰু গৈ পোৱালিসমূহ লগ পাই সেই পোৱালিসমূহক তেওঁলোকে গাখীৰ খুৱাই আছিলে গোপসকলে অতি দুৰ্গম পথ অথবা ওখ স্থানত যিহেতু আছিলে কষ্ট কৰি গৈছিলে হাতত লাঠি আদি লৈ গৈছিলে গৰু গাইসমূহ খেদি আছিলে তেওঁলোকে তেওঁলোকে গৈ শেষত দেখা পালে যে গাইসমূহে পোৱালিসমূহক গাখীৰ খুৱাই আছে আৰু নিজৰ শিশুসকলো ল'ৰাসমূহো আছে দেখি গোপসকলে কি কৰিলে তেওঁলোকে লাখুটি আদি পেলাই বৰ আনন্দৰে শিশুসকলক সাৱটি ধৰিলে ধৰি মহা আনন্দৰে শিৰত চুমা খালে আৰু তেওঁলোকৰ হৃদয়ক আঁকোৱালি লৈ আনন্দ কৰিবলৈ ধৰিলে চকুৰ চকুলো বৈ যাবলৈ ধৰিলে এনেদৰে তেওঁলোকে আনন্দ কৰিছে আৰু বলোভদ্ৰ এই ঘটনাটো চাই আছে দেখিলে কি আচৰিত কথা যে গাইবিলাকে পোৱালিসমূহক গাখীৰ খুৱাবলৈ ইমান উত্তাল হৈছে আৰু এই বৃদ্ধ বৃদ্ধ গোপসকলেও তেওঁলোকৰ শিশুসকলক ইমান পাবৰ কাৰণে উত্তাল হৈছে আৰু গাইসমূহে সৰু পোৱালিসমূহ এৰি এইসমূহ পোৱালিক গৈ স্তনপান কৰাইছে অৰ্থাৎ বাপ বান্ধৱ আই মাতৃ সমস্ত ইতিমধ্যে এবছৰ হ'ব হ'ল গাইসমূহে নতুন পোৱালি দিছে সেইসমূহ পোৱালি এৰি থৈ তেওঁলোকে আহি এই গৰু পোৱালিসমূহ চৰাই থকা স্থানলৈ আচলতে চেকুৰি আহিছে এই পোৱালিসমূহক আহি তেওঁলোকে স্তন দিছেহি গাখীৰ খুৱাইছেহি আৰু গোপসকলেও শিশুসকলক এইদৰে আহি পেলাই সাৱটি ধৰি আনন্দ কৰিছে এই ঘটনাটো দেখি বলভদ্ৰ অতি আচৰিত হ'ল কি আচৰিত কথা বৃদ্ধ বৃদ্ধ গোপসকলে আহি শিশুসকলক ধৰি ইমান ইয়াত আনন্দ কৰিছে তেওঁলোকে ঘৰত পাই থাকে তথাপিও আকৌ গাইসমূহে আহি সৰু পোৱালিসমূহ এইসমূহ পোৱালিক গাখীৰ খুৱাইছে এইটো কি মায়া মোক কৃষ্ণৰ মায়াৰ বাহিৰে আনেতো মুহিব নোৱাৰে এইবুলি বলভদ্ৰই কৃষ্ণক চিন্তা কৰি থাকিল যে এই কথা সমাধান কৃষ্ণৰ পৰাই পোৱা হ'ব বুলি তেওঁ ভাবিছে আৰু মনতে তেওঁ চিন্তা কৰিলে কৃষ্ণ আনৰ কি মায়া মোক মুহিবাক পাৰে এহি বুলি চিন্তিলন্ত ৰোহিণী কুমাৰে ৰামে পাছে চাইলা জ্ঞান চকুৱে নিহালি হবে চতুৰ্ভুজ পিত বস্তৱনমালি গুৰক্ষদা মৰি নুহে হবে কৃষ্ণ মূৰ্তি অদ্ভুত দেখিয়া বলো ভৈলন্ত বিশ্ৰুতি সমীপ চাপিয়া পাছে পুচন্ত কৃষ্ণত গুৰক্ষদা মৰি আজি দেখো কেন মত মই জানো গোপ শিশু হবে দেৱংশ বৎসগণ যতে কহকলে ঋষি বংশ সমস্তে তুমি সি আবে দেখো বিপৰীত কহিও সতৰে নাথ থিৰ নুহি চিত
হেন শুনি হাসি হৰি দিলন্ত সিদ্ধান্ত নাজানাহা দাদা তুমি খব বৃত্তান্ত পৰীক্ষা কৰিবে লাগি আমাৰ মহিমা গুৰখ দামুৰি চুৰি কৰি নীলা ব্ৰহ্মা মায়া কৰি থৈয়া গৈলা আপোনাৰ পুৰি তাতেহে আপুনি ভুলো গুৰখ দামুৰি হে ৰামকৃষ্ণৰ বচন জানি লন্ত হল ধৰে শুনিও কথা বেয়া তই অনন্তৰে ব্ৰহ্মাৰ খনকে গৈল ঐত বৰি শেষ পুনৰূপী ব্ৰহ্মাসী দেখিলা প্ৰত্যেক পূৰ্ববতে শিশু হবে আছৈ ক্ৰিয়া কৰি বৎসয় চাৰণতে আচন্ত দেৱহৰি মিলিল মনত আখি বিবিধ বিস্ময় জুনু আনিল অন্ত হেহি বৎস শিশুচয় এহি বুলি ব্ৰহ্মা পাছে গৈলা দৰ দৰি দেখোঁতে সমস্তে আছে হয়নত পৰি আৰে জানো কতো নিল বুলি গণি চাইল যত মানে থৈল গোটে গোটে লেখা পাইল দুনাই দেখন্ত বিধি আঁকি তৈৰহন্তে অহিতু ততে কহিশু আছে উমলন্তে কৃষ্ণে ইটো গুৰখ দামুৰি কত পাইল এহি বুলি ব্ৰহ্মা চিৰকাল চিন্তি চাইল কোন সঞ্চা কোন মিছা নাপাওঁত তত্ত্ব মিলিল পৰম মোহ ব্ৰহ্মাৰ মনত একো হাৰণি কাৰণ পাওঁত গুণি গুণি কৃষ্ণ কমোহন্তে মোহ ভৈলন্ত আপুনি নিশবত বিধি জ্ঞান চুৰুটি টুটিল আপোনাৰ হৰে যেন আপুনি ফুটিল মহন্তক পায়া মায়া মহন্তক মায়া কৰি আপোনাক নাখে সূৰ্য আগে যেন জুই অংগনি প্ৰকাশে সাগৰৰ আগে ক্ষুদ্ৰ নদী কৰে চতি বাৰ ববনীৰ আগে যেন ফিৰিংগতি প্ৰচণ্ড বায়ুৰ জোৰ হিমলুৰ তোলা যেন পৰ্বতৰ আগে যেন উই চোলা মোহলৰ আগে দৰি কৰ উদু ফালি সিংহৰ আগত যেন মুখে মাৰে তালি সেইমতে ব্ৰহ্মা মায়া কৰিয়া কৃষ্ণত আপুনি ভৈলন্ত আপুনি পাছে স্তুতি বুদ্ধিহত শুনিও আচৰ্য আৰু আত অনন্তৰে তধা দিয়া চাই যে বে আশা সৃষ্টি কৰে ব্ৰহ্মাৰ আগত পাছে প্ৰভু নাৰায়ণ এৰিলন্ত সিটো হবে মূৰ্তিকত এখন ধৰিলন্ত নিজৰ ৰূপ পৰম ঈশ্বৰে নিৰেখীয়া চন্ত তাক চাই সৃষ্টি কৰে সিঙাবে বাকী বেত যত বৎস বৎস পাল ভৈল কৃষ্ণমূৰ্তি হবে তৈতে ততকাল হবে ঘন শ্যাম তনু পৰম নিৰুজ শুভে পিতবস্ত আতি হবে চতুৰ্ভুজ শংখ চক্ৰ গদা পদ্ম সবাৰু হাতত মকৰ কুণ্ডল কৰ্ণে কীৰ্তি হিৰত সবাৰু হাতত তিনি হিৰিয়া কংকন নুপুৰে প্ৰকাশে আতি চৰণ অৰুণ চৰণ মস্তকৰ পৰা পদ পংকজ পজন্তে তুলসীৰ মালা অপি আছে পুণ্যবন্তে কমল নয়ন চাৰু শাসিত বয়ন কহিচন্ত অৰুণ কটাক্ষ নিৰীক্ষণ হেৰাম ভকতৰ মনোৰথ পুৰিবাক আখে কোটি ইন্দু সম হবে হৰিৰ প্ৰকাশে একো ব্ৰহ্মাণ্ডৰ চৰাচৰ লৈয়া আখি গাঁৱে গাঁৱে একো ব্ৰহ্মা চন্ত উপাসী অৰ্চন্ত অনেকনীয়া নৈবেদ্য বিশেষ নৃত্য গীত বাদ্য বেৰি ফুৰন্ত শেষ মহামায়া প্ৰমুখে প্ৰভূতি তুতি কৰি বেৰি আঠ ঐশ্বৰ্য প্ৰণামে মূৰ্তি ধৰি চৌবিশ তত্ত্ব তিনি গুণ বেদ শাস্ত্ৰ মূৰ্তিমন্ত ছয় তৰ্ক পুৰাণ ভাৰত নিষ্পৱ ভৈলে ক দেখি কৃষ্ণৰ মহিমা বোলে তুতি নতি যত তাৰো নাহি সীমা বেৰি বেৰি কৰৈ হবে মহিমা কীৰ্তন মাজে মাজে প্ৰকাশন্ত প্ৰভু নাৰায়ণ পৰব্ৰহ্ম আত্মা যিটো নিত্য নিৰন্তৰ যাহাত প্ৰকাশে প্ৰকাশ হয় চৰাচয় কৃষ্ণ কৃষ্ণ বলোভদ্ৰ এই আশ্চৰ্য ঘটনা দেখি তেওঁ
জ্ঞান চকুৰে ঈশ্বৰ কৃষ্ণক চিন্তা কৰি দেখিলে যে হবে পিতবস্ত সকলোৱে কৃষ্ণ, গোৰক্ষ আৰু দামুৰী সকলোৱে কৃষ্ণমূৰ্তি। এই অদ্ভুত দেখি তেওঁ কৃষ্ণৰ ওচৰলৈ গ'ল আৰু কৃষ্ণক ক'লে যে মই জানো যে এই গোপ শিশুসকল সকলো দেৱতাৰ অংশ আৰু বৎসবিলাক সকলো ঋষি বংশ, কিন্তু আজি গম পালোঁ যে সকলো তুমি, মোক এই কথা কোৱা, মোৰ স্থিত থিৰ হোৱা নাই, আচল ঘটনাটো কি? সেই শুনি কৃষ্ণই ক'লে যে দাদা, তুমি সকলো কথা নাজানা, মোক পৰীক্ষা কৰিবৰ কাৰণে ব্ৰহ্মাই গৰু পোৱালি আৰু গৰখীয়া ল'ৰাসমূহ চুৰ কৰি লৈ গ'ল আৰু মায়া কৰি তেওঁ নিজৰ পুৰীত থ'লে গৈ, আৰু ময়ো সেইকাৰণে গৰখীয়া ল'ৰা আৰু গৰু পোৱালিসমূহ হৈ আজি এবছৰে এইদৰে মায়া কৰি আছোঁ। তাৰপিছত ব্ৰহ্মাই আহিলে, আহি পেলাই তেওঁ তাত অলপ সময় হৈছে, ইয়াত এবছৰ হ'ল, আহি পাই দেখিলেহি যে তেওঁ যিবিলাক গৰু পোৱালি আৰু গৰখীয়া ল'ৰা চুৰি কৰি নিছিলে সকলোবিলাক আছে। আচৰিত হ'ল, কি কথা, তেওঁ মনত বিস্ময় হ'ল। তেওঁ পুনৰ আকৌ গৈ তেওঁৰ লোকত চালেগৈ, তাতো চালে যে সকলোবিলাক তেওঁ নিয়া গৰখীয়া ল'ৰা আৰু গৰু পোৱালিসমূহ সকলো তাতে শয়নত আছে, অচেতন হৈ আছে। তেওঁ কম বেছি আছে নেকি বুলি গণি চালে, হিচাপ কৰি চালে যে তেওঁ যিমান নিছে সিমানেই আছে। আকৌ আহি চালেহি ইয়াত বৃন্দাবনত, ইয়াতো দেখিলে যে সকলো ইয়াতে আছে। তেওঁ চিন্তা কৰি কোনো পাৰ নেপালে, কোনটো সঁচা কোনটো মিছা তেওঁ একো পাৰা পাৰ পোৱা নাই, একো পাৰা পাৰ নেপাই তেওঁ নিষবদ হৈ আছে, যেনে মহন্তক মায়া কৰি লোকে যেনেকৈ নিজক নাশ কৰে তেনেকৈ ব্ৰহ্মা যেন নিজেই নাশ হ'ল। সূৰ্যৰ আগত যেন ক্ষুদ্ৰ অগ্নি, সাগৰৰ আগত যেন ক্ষুদ্ৰ নদী, এনেদৰে তেওঁ প্ৰচণ্ড বায়ুৰ আগত যেন শিমলু তোলা, পৰ্বতৰ আগত যেন উই চোলা, এনেকুৱা ধৰণে ব্ৰহ্মা নিজকে লাগিল। তেওঁ আশ্চৰ্য হৈ প্ৰভু নাৰায়ণৰ ভগৱন্তক তেওঁ স্তুতি কৰিলে, আৰু প্ৰভু নাৰায়ণেও কৃষ্ণয়ো ব্ৰহ্মাৰ এই ৰূপ দেখি নিজৰ ৰূপ ধৰিলে। এতিয়া ব্ৰহ্মাই দেখা পালে শিশু, গুৰু, পোৱালি, যত বস্তু আছে সকলোবিলাক কেৱল কৃষ্ণময়, কৃষ্ণৰ সকলো ৰূপ, পিতৱস্তায় শংখ চক্ৰ কদাপন্ন, কাণত মুখৰ কুণ্ডল, কংকন হাতত, নুপুৰত নুপুৰে অৰুণ চৰণত নুপুৰ, মস্তকৰ পৰা পদৰ পৰ্যন্ত তুলসী মালা আছে, মুখত কমল শাসিত বয়ন, কমল নয়ন, ভকতৰ মনোৰথ পূৰণৰ কাৰণে তেওঁ সুতি ইন্দুহম যেন জ্যোতিৰে প্ৰকাশ হৈ আছে। এইদৰে তেওঁ দেখা পালে আৰু তেওঁ গায়ক প্ৰত্যেকজন বিষ্ণুক, অৰ্থাৎ প্ৰত্যেকজন গৰখীয়া ল'ৰা এজন বিষ্ণু, প্ৰতিটো গৰু পোৱালি এটা বিষ্ণু, একো একোজন ব্ৰহ্মাই অৰ্চন কৰি আছে, নানা নৈবেদ্য দি অৰ্চনা কৰি আছে, মহামায়াকে প্ৰমুখ্য কৰি অস্তৈশ্বৰ্যই মূৰ্তি ধৰি প্ৰণাম কৰি আছে, চৌবিশ তত্ত্ব তিনি গুণ বেদশাস্ত্ৰ পুৰাণ ভাৰত তৰ্ক সকলোবিলাকে তেওঁক স্তুতি কৰি আছে। তেওঁৰ এই মহিমা দেখি প্ৰভু নাৰায়ণ ব্ৰহ্মা আশ্চৰ্য মানিলে আৰু প্ৰভু ভগৱন্তৰ আগত নিশব্দ হৈ ৰৈ থাকিল কৃষ্ণ। জয় গুৰু শংকৰ, পৰম শ্ৰদ্ধা ভজন ভগৱান হয় মাতৃ সমস্ত, আমি সকলোৱে দেখা পালোঁ যে ব্ৰহ্মাই গৰু পোৱালি আৰু গোপ শিশুসকলক চুৰ কৰি নিয়াৰ পাছত যেতিয়া পুনৰ আহি দেখা পালে বৃন্দাবনত যে তেওঁ যি গৰু পোৱালি আৰু গোপ শিশুসকলক চুৰি কৰি নিছিল এই সকলো বৃন্দাবনত আগৰ দৰে আছে। বলোভদ্ৰও এই ঘটনাটো দেখা পাই তেওঁ আশ্চৰ্য মানিছে যে গোপসকলৰ, শিশুসকলৰ প্ৰতি ইমান প্ৰেম, ইমান ভালপোৱা, আৰু গাইসমূহেও তেওঁলোকৰ নতুন পোৱালিসমূহ এৰি এই পুৰণা পোৱালিবিলাকক গাখীৰ খুৱাই ইমান আনন্দিত হৈ আছে। ৰহস্যটো কি? এই কথা অৰ্থাৎ জগতৰ ঈশ্বৰৰ যে মায়া, এই কথাটো তেওঁলোকে বুজিছে কিন্তু সম্পূৰ্ণকৈ বুজা নাই, যেতিয়ালৈকে কৃষ্ণই দেখুওৱা নাই। ব্ৰহ্মাই আহি যেতিয়া
আশ্রিত হল, তেও এনেকুৱা অবস্থা হল, তেও পুনৰ গৈ ব্ৰহ্মলোকলৈ গৈছে, তাত দেখিছে তাতো গৰু পোৱালিসমূহ শিশুসকল অচেতন হৈ আছে, যিমান সংখ্যক নিছিলে সমসংখ্যক আছে ইয়াতো বৃন্দাবনত আছে। গতিকে তেওঁ আশ্চৰ্য হ'ল। তাৰপিছত প্ৰভু ভগৱন্তই ইচ্ছা কৰি ব্ৰহ্মাক দৰ্শন দিলে। প্ৰভু ভগৱন্তই সকলোবিলাক গৰু পোৱালি আৰু শিশুতে তেওঁ চতুৰ্ভুজ মূৰ্তি দেখুৱালে ব্ৰহ্মাক। ব্ৰহ্মাই দেখা পালে যে সকলোবিলাক চতুৰ্ভুজ মূৰ্তি। গুৰুজনে কীৰ্তনতো লিখিছে, অনন্তৰে ব্ৰহ্মা আহি ভৈলে বিমোহিত, হবে দিব্য চতুৰ্ভুজৰ ৰূপ বিপৰীত। অৰ্থাৎ গৰু পোৱালিসমূহ চতুৰ্ভুজ আৰু গৰখীয়া ল'ৰাসমূহ চতুৰ্ভুজ মূৰ্তি ধৰি আছে। শংখ চক্ৰ গদা পদ্ম ধাৰী চতুৰ্ভুজ মূৰ্তি, প্ৰতিজন বিষ্ণুক কেন্দ্ৰ কৰি চাৰিওফালে বেৰি আছে, তত্ত্বগণে বেৰি আছে, অষ্ট ঐশ্বৰ্য বেৰি আছে, চৌবিছ তত্ত্বই বেৰি আছে, তিনি গুণে চাৰিওফালে স্তুতি কৰি আছে, একো একোজন ব্ৰহ্মাই তেওঁক স্তুতি কৰি আছে। এই কথাবিলাক দেখা পাই ব্ৰহ্মাই আশ্চৰ্য মানিলে। অৰ্থাৎ ব্ৰহ্মাই তো ভবাই নাছিলে যে কৃষ্ণই মায়া কৰি এইদৰে গৰু গৰখীয়া ল'ৰা হৈ আছে। গতিকে বাপ্পান হয় মাতৃ সমস্ত, প্ৰভু ভগৱন্তৰ মায়াৰ আগত কোনেও তৰ্কিব নোৱাৰে। এই কথাকে কেন্দ্ৰ কৰি, এই ব্ৰহ্মমোহনৰ এই কাহিনীকে কেন্দ্ৰ কৰি মহাপুৰুষ মাধৱদেৱে নামঘোষাত প্ৰাৰ্থনা সভা কৰিছে, ব্ৰহ্মা আদি কৰি জীৱজাত ৰাম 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 ৰাম, মায়া হৰ্যা মাজে আশ্ৰয় ঘুমতি যায়, তুমি কি চৈতন্য সনাতন, ৰাম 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 ৰাম, আমি অচেতন নিৰূপণাথ জ্বলাই। ব্ৰহ্মাকে আদি কৰি সমস্ত জগত ভগৱন্তৰ মায়া হৰ্যাত শয়ন কৰি আছে। বাপ্পান হয় মাতৃ সমস্ত, হৰ্যা দুই প্ৰকাৰৰ, ভক্তি হৰ্যা আৰু মায়া হৰ্যা। পৰমাৰ্থিক ক্ষেত্ৰত এই ভক্তি হৰ্যাত কোন থাকে? ভক্তি হৰ্যাত থাকে ভকতসকল, আৰু মায়া হৰ্যাত থাকে কোন? মায়া হৰ্যাত থাকে ভকতি ৰহিতসকল। অৰ্থাৎ যিসকলে ভকতিৰ বাহিৰত থাকে সেইসকলে মায়া হৰ্যাত থাকে। এই মায়া হৰ্যাখন সাংসাৰিক হৰ্যা। এই হৰ্যাখনে আমাক প্ৰভু ভগৱন্তৰ পৰা পৃথকাই ৰাখিবলৈ প্ৰতিক্ষণতে টানি থাকে। সেইকাৰণে আমি এই মায়া হৰ্যা ত্যাগ কৰি ভক্তিৰ হৰ্যালৈ আহিব লাগিব। এতিয়া ব্ৰহ্মাকে আদি কৰি সমস্ত এই মায়া হৰ্যাত পৰি থকাৰ কাৰণে প্ৰভু ভগৱন্তক স্পৰ্শ কৰিব পৰা নাই। অৰ্থাৎ বহুতে ভাবে আৰু প্ৰশ্ন কৰে বিভিন্ন সময়ত যে ব্ৰহ্মাওতো ঈশ্বৰৰ অংশ, তেওঁ কেনেকৈ মায়াত মোহিত হ'ল? বাপ্পান হয় মাতৃ সমস্ত, মহামহাভক্তসকলো পৰম বৈষ্ণৱসকলো সকলোৱে ঈশ্বৰৰ অংশ, সকলোতে ঈশ্বৰ প্ৰতিফলিত হয়। তথাপিও সম্পূৰ্ণ ঈশ্বৰ কোনো হ'ব নোৱাৰে। প্ৰভু ভগৱন্ত অনাদি অনন্ত, তেওঁ সম্পূৰ্ণ স্বতন্ত্ৰ। তেওঁৰ বাহিৰে তেওঁ সৃষ্ট ব্ৰহ্মাকে আদি কৰি সকলো কোনো এটা মুহূৰ্তত মায়াক মোহিত হৈ যায়। অৰ্থাৎ ভগৱন্ত মায়াক অতিক্ৰম কৰি যাব নোৱাৰে। সেইকাৰণে ব্ৰহ্মা আহি ভগৱন্তৰ মায়াত মোহিত হ'ল, আৰু ভগৱন্ত মায়াত মোহিত হৈ তেওঁ অতি আশ্চৰ্য প্ৰকাশ কৰিছে যে মই যি গৰু গাইসমূহ চুৰি কৰি লৈ গ'লোঁ, সেই গৰু গাইসমূহ ইয়াত আছে, কিন্তু সেই গৰু গাইসমূহ গৰু গাই নহয়, সেই গৰু গাইসমূহ প্ৰভু ভগৱন্ত, পৰম বিষ্ণু, অনাদি অনন্ত, শংখ চক্ৰ গদা পদ্ম চতুৰ্ভুজধাৰী। এই কথা ভাবি তেওঁ আনন্দিত হৈছে, ৰোমাঞ্চিত হৈছে, আৰু প্ৰভু ভগৱন্তৰ প্ৰতি কৰা অপৰাধৰ কাৰণে অনুশোচনাও তেওঁ আহিছে। আৰু এই কথা মহাপুৰুষ গুৰুজনে অতি তাৎপৰ্যপূৰ্ণভাৱে পৰমাৰ্থিকভাৱে ইয়াতে প্ৰকাশ কৰিছে যে মহন্তক কেতিয়াও মায়া কৰিব নালাগে। অৰ্থাৎ কেতিয়াও মহন্তক মানে ভকতক অপকাৰ কৰিবৰ কাৰণে, ভকতৰ প্ৰতি দু আচৰণ কৰিবৰ কাৰণে কোনো চিন্তা কৰিব নালাগে। এই কলিযুগত বাপ্পান হয় মাতৃ সমস্ত, ভকতেই ভগৱন্ত, এই ভকততেই ভগৱন্ত আছে। প্ৰভু ভগৱন্ত নিজে উদ্ধৱক কৈছে যে ভকতেহে মূৰৰ ঋদ্ধি জানিবা নিশ্চয়, ভকতজনৰ জানা আমিহে হৃদয়, মই ভকতৰ হৃদয়ত আছোঁ। গতিকে এই কলিযুগত ভকতৰ প্ৰতি দুখ, অন্যায় আচৰণ, ভকতৰ প্ৰতি গৰ্ব অহংকাৰ আদি ভাৱেৰে যিসকলে আচৰণ কৰে
সেই সকল ভগৱন্ত মায়াক পৰে আৰু ভগৱন্ত সেই মায়াক অতিক্ৰম কৰি যাব নোৱাৰে। যেনেকৈ ব্ৰহ্মাই ভগৱন্তৰ মায়াত পৰিছে তেনেকৈ এই লোকত থকা লোকসকলেও ভগৱন্তৰ মায়াত পৰে। গতিকে এই ভগৱন্তৰ মায়া অতিক্ৰম কৰি যাবলৈ আমি কি কৰিব লাগিব, আমি কেনেকৈ ভগৱন্তক চিন্তা চৰ্চা কৰিব লাগিব, এই কথাসমূহ ব্ৰহ্মাৰ জৰিয়তে আমি ইয়াৰ পাছত পাম। আহকচোন আমি ব্ৰহ্মাই ভগৱন্তক কিদৰে স্তুতি কৰে সেইখিনি আমি ইয়াৰ পিছত দশমৰ মহা এই ভাগৱতৰ এই পাঠৰ জৰিয়তে আগবাঢ়ি যাম। কৃষ্ণ আজি আমি ইয়াতে সামৰিছোঁ। বাপ বায়ন্ধাই মাতৃ সমস্ত ৰাম অপৰাধ বিনা সন্তোষনা মেনে জানিনে আমি ভুগিলো হোৱনে আনুগতি নাহিলে অপৰাধ ক্ষমা কৰি তুমি দেখিলে হৰি মুখ কৰিছো মেৰাম শ্ৰীমন্ত শংকৰ হৰি ভকতৰ জানা জানা কলটো তাহান্ত বিনাই নাই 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 আমাৰ তাহান্ত বিনাই নাই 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 আমাৰ কৃষ্ণ হৰি ঔ ৰাম কৃষ্ণ হৰি আমাৰ।